মৰাণত আজি সংঘটিত এক ভয়াবহ পথ দুৰ্ঘটনাত এগৰাকী মহিলা নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় আন এগৰাকী মহিলা। মৰাণৰ সমীপৰ বৰপথাৰ গাঁৱৰ ববিতা চুটি আৰু বিজয়া শইকীয়াই AH06AD2535 নম্বৰৰ এখন স্কুটিৰে মৰাণ নগৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত ৰাইডঙীয়াত সংঘটিত হয় এই দুৰ্ঘটনা। পিছফালৰ পৰা গৈ থকা AH06BC0376 নম্বৰৰ এখন বলেৰো পিকআপ গাড়ীয়ে স্কুটিখন খুন্দিয়ায়, ফলত গুৰুতৰভাৱে আহত দুয়োগৰাকী মহিলাকে ততাতৈয়াকৈ মৰাণ মেডিকেল চেণ্টাৰত ভৰ্তি কৰা হয় যদিও ববিতা চুতীয়া নামৰ মহিলাগৰাকীৰ মৃত্যু হয়। আনহাতে গুৰুতৰভাৱে আহত বিজয়া শইকীয়াক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে। ইফালে দুৰ্ঘটনা সংঘটিত কৰি পথৰ ওপৰতে বাগৰি পৰে বলেৰো পিকআপ গাড়ীখন। মোৰ বাইদেউ আৰু তেওঁৰ নন্দেক এই বেংকৰ পৰা ঘৰলৈ যাওঁতে এখন বলেৰো পিকআপে পিছফালৰ পৰা মহতিয়াই থিতাতে নিহত কৰে আৰু তেখেতৰ নাম ববি চুতীয়া আৰু তেখেত যোন দুখ পাইছে তেওঁ নন্দেক জিয়া চুতীয়া বুলি কৈছে তেখেতে মানে দুজনে দুহে এজন আমাৰ বাইদেউ মানে আজি নিহত হৈছে। অন্যগৰাকী মানে চিকিৎসালয় ডিব্ৰুগড় মানে মেডিকেললৈ ৰেফাৰ কৰিছে।